এয়া আৰম্ভ কৰিব লৈছো গীতাৰ বিষাদ যুগৰ ছয়ত্ৰিশ নম্বৰ শ্লোক পাপমে বা আশ্ৰয়ান্তুম ধান্ধ কথাম হতা শ্যাম মাধৱ এই আততাই বিলাকক বধ কৰিলে আমাৰ পাপহে হব গতিকে বন্ধু বান্ধৱ সমন্বিতে ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলক বধ কৰাটো আমাৰ বাবে উচিত কাম নহব অথবা আমিনো কিদৰে সুখী হম বেদৰ বিধানমতে আঁতৰাই ছয় প্ৰকাৰৰ বুলি দিয়া আছে প্ৰথম হল যিয়ে বিষ দিয়ে দ্বিতীয়তে যিয়ে ঘৰত জুই দিয়ে তৃতীয়তে যি যিয়ে মাৰাত্মক অস্ত্ৰৰে আক্ৰমণ কৰে যিয়ে চতুৰ্থতে যিয়ে ধন সম্পত্তি লুটি নিয়ে পঞ্চমত যিয়ে বলপূৰ্বক আনৰ মাটি দখল কৰে আৰু ষষ্ঠজন হল যিয়ে পৰস্ত্ৰী অপহৰণ কৰে আহ তেনে আততাইক থিতাতে বধ কৰিব লাগে তেনে আঁতাইক বধ কৰিলে কোনো পাপ নহয় সাধাৰণ মানুহৰ পক্ষে তেনে আতাইক বধ কৰাটো স্বাভাৱিক কথা যিয়ে জীৱন যাপনৰ তুচ্ছ লাভৰ বাবে দুৰ্নীতি কৰে সিও আতাই হয় কিন্তু মূলতঃ তেওঁহে বেছি ডাঙৰ আততাই যি আত্মাৰ পথত বাধা আনে আত্মা দৰ্শনৰ বাধক সেইখিনি হৈছে কাম ক্ৰোধ লোভ মুখ এইবিলাকেই হল আতাই সেইকাৰণে যেতিয়া অৰ্জুনে কৈছিল সেই মাধৱ নিজৰ বান্ধৱ ধৃতৰাষ্ট্ৰৰ পুত্ৰবিলাকক মাৰিবৰ বাবে আমি যোগ্য নহওঁ বান্ধৱ কেনেকুৱা তেওঁলোকতো শত্ৰুহে আছিল মূলত শৰীৰৰ সম্বন্ধবোৰ অজ্ঞানতাৰ পৰাই উৎপন্ন হয় এইজন যে মোমাই এইজন যে শহুৰ এইবিলাক যে মোৰ আত্মীয় এই সকলোখিনিয়ে হল অজ্ঞানতা যেতিয়া শৰীৰেই মৰণশীল হয় যেতিয়া শৰীৰেই নস্বৰ হয় তেতিয়া ইয়াৰ লগত জড়িত সম্বন্ধই বা থাকিব কত যেতিয়ালৈকে মহ থাকিব তেতিয়ালৈকে সুদয় পৰিয়াল সংসাৰ থাকিব মোহ নাই মহ নাই একোৱেই নাই সেইকাৰণে শত্ৰুকো অৰ্জুনে নিজৰ বুলি ভাবিলে তেওঁ কব ধৰিলে যে নিজৰ পৰিয়ালক মাৰি আমি কেনেকৈ সুখী হব পাৰিম যদি অজ্ঞানতা আৰু মোহ নাথাকিলহেতেন তেতিয়া পৰিয়ালৰ অস্তিত্বই নাথাকে ইয়াৰ পিছৰ শ্লোকত অৰ্জুনে কৈছে লোভেত মিত্ৰ দৌহেচাত এইটো হল সাতত্ৰিশ নম্বৰ শ্লোক আঠত্ৰিশ নম্বৰ শ্লোকত আকৌ অৰ্জুনেই কৈছে জনাৰ্দনাৰ্দন যদিও এই লোকসকলে লোভৰ বর্ষৱৰ্তী হৈ বংশ ধ্বংস কৰিলে কি দুখ হব আৰু বন্ধুৰ অহিত সাধন কৰিলে কি পাপ হব বুজি পোৱা নাই তথাপি আমি বংশ ধ্বংস কৰিলে যি দুখ হব তাক ভালদৰে বুজি পোৱা সকলে কিয় এই পাপ কৰ্মত লিপ্ত হব লাগে এতিয়া কৈছে শত্ৰ পক্ষই আহ্বান জনালে যুদ্ধ কৰিবলৈ অথবা পাশা খেলিবলৈ অস্বীকাৰ নকৰাটোৱেই ক্ষতিয়ৰ এক নিয়ম এনে এটা নিয়মৰ বান্ধোনত থকাৰ বাবে অৰ্জুনে দৰাচলতে যুদ্ধ কৰিবলৈ অস্বীকাৰ কৰিব নোৱাৰে কাৰণ দুৰ্যোধৰ্মৰ পক্ষই তেওঁক যুদ্ধৰ বাবে প্ৰত্যাহ্বান জনাইছে এই পৰিস্থিতিত অৰ্জুনে ভাবিছিল যে এনে প্ৰত্যাহ্বানৰ পৰিণীতি যে কি পৰিণতি যে কি হব পাৰে তাৰ কথা হয়তো শত্ৰুপক্ষই বুজিব পৰা নাই কিন্তু পৰিণতিটো যে কেনে অমংগলীয়া হব সেই কথা অৰ্জুনে বুজিব পাৰিছিল আৰু সেইবাবে তেওঁ এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব নোৱাৰিছিল যেতিয়া পৰিণতিটো মংগলজনক হোৱাৰ সম্ভাৱনা থাকে তেতিয়াহে নিয়মৰ বান্ধোন মানিব পাৰি কিন্তু পৰিণতিয়ে যেতিয়া তাৰ বিপৰীত হোৱাৰ সম্ভাৱনা থাকে তেতিয়া তেনে বান্ধোন মানি লবলৈ কোনো লোকেই বাধ্য নহয় এই সকলোবোৰ দিশ বিচাৰ কৰিয়ে অৰ্জুনে যুদ্ধ নকৰিবলৈকে সিদ্ধান্ত কৰিছিল ইয়াৰ পাছত অৰ্জুনে কৈছে ঊনচল্লিশ নম্বৰ শ্লোকত কুলক্ষে প্ৰণা শান্তি কুলা ধৰ্মা সনাতনা ধৰ্ম নাস্তে কুলম কৃষ্ণা ধৰ্মা এই বংশধ ধ্বংস হলে বংশৰ যিবোৰ পুৰণিকলীয়া ৰীতি নীতি সেইবিলাকো লোপ পায় এনেদৰে বংশৰ ৰীতি নীতি বিলাকে লোপ পালে অধৰ্মই বংশটোৰ বাকী থকা সকলক সমূলে পৰাভূত কৰে বৰ্ণাশ্ৰম প্ৰথা অনুসৰি ধৰ্মীয় পৰম্পৰা ৰক্ষাৰ বাবে বহুতো নীতি নিৰ্দেশনা দিয়া আছে এই নীতিবিলাক মানি একোটা বংশৰ লোকসকলে অভ্যুদয় লাভ কৰিব পাৰে আৰু আধ্যাত্মিকভাৱে উন্নতি কৰিব পাৰে বংশৰ জ্যেষ্ঠ লোকসকলে জন্মৰ পৰা মৃত্যু পৰ্যন্ত উক্ত নীতিবিলাকৰ পালন কৰি উদগতি লাভ কৰাৰ ক্ষেত্ৰত সৰুবিলাকক সহায় কৰে কিন্তু একে সময়তে যদি সকলো জ্যেষ্ঠজনৰ বিয়োগ ঘটে তেতিয়া সংস্কাৰ লাভৰ যি প্ৰক্ৰিয়া তাৰ ক্ষেত্ৰত ব্যাঘাত জন্মে ফলত বংশটোত বয়সত সৰু যিসকল লোক নিহত নোহোৱাকৈ বাকী থাকে তেওঁলোকৰ মাজত কিছুমান অধাৰ্মিক ৰীতি নীতিয়ে ঠাই পায় আৰু ফলত তেওঁলোকৰ আধ্যাত্মিক উন্নতিৰ সম্ভাৱনা কমি যায় সেইবাবে কোনো ধৰণৰ উদ্দেশ্য সিদ্ধিৰ বাবে বংশৰ জ্যেষ্ঠ লোকসকলক নিহত কৰা উচিত নহয় চল্লিশ নম্বৰ শ্লোকত অৰ্জুনে কৈছে আহ ধৰ্মাভি ভৱৎ কৃষ্ণ প্ৰদূষণ এই শ্লোকাৰবৰ্তী পৰ কৃষ্ণৰ পৰা আমি পাম এই শ্লোক কণ্ট্ৰভাৰ্চিয়েল হৈছে যিটো কৃষ্ণই আমাক আহ পিছৰ দ্বিতীয় অধ্যায়ত আমাক বুজাই পেলাই এইটো ক্লিয়াৰ কৰি দিব হে কৃষ্ণ বংশত যেতিয়া অধৰ্মই প্ৰধান হৈ উঠে তেতিয়া বংশৰ তিৰোতাসকলৰ চৰিত্ৰহানি ঘটে চৰিত্ৰ হানি হৈ আৰু আধ্যাত্মিক উন্নতি লাভ কৰিবৰ বাবে মানুহবিলাক সৎ হোৱাটোৱেই মূল কথা বৰ্ণাশ্ৰম ধৰ্মৰ নীতিসমূহ এনেদৰে নিৰ্ধাৰণ কৰা হৈছিল যাতে ৰাষ্ট্ৰ আৰু সমাজৰ সমূহীয়াভাৱে আধ্যাত্মিক উন্নতি হ'বৰ বাবে সমাজখনত সৎ লোকে প্ৰাধান্য লাভ কৰি থাকিব পাৰে তেনেদৰে সমাজৰ মানুহখিনি মহিলাসকলৰ সতীত্ব আৰু বিশ্বাস ভাজনতাৰ ওপৰত শিশু বিলাকে যেনেকৈ বৰ সহজে বিপদগামী হবলৈ ধৰে তেনেদৰে তিৰোতাসকলক সহজে স্খলিত হোৱাৰ সম্ভাৱনা প্ৰচুৰ বুলি ইয়াত কোৱা হৈছে গতিকে সমাজৰ বয়োজ্যেষ্ঠ লোকসকলে শিশু আৰু স্ত্ৰী লোকসকলক সততে ৰক্ষণাবেক্ষণ দিয়াটো আৱশ্যক তিৰোতাসকল যদি বিভিন্ন ধৰ্ম কৰ্মত ব্যস্ত থাকে তেতিয়া বেভিচাৰিণী হৈ বিপদগামী হোৱাৰ সম্ভাৱনা নাথাকে সেইবাবে বংশত চলি অহা বিভিন্ন ধৰ্মানুষ্ঠানত তিৰোতাসকলক ব্যস্ত ৰাখিব লাগে বুলি ইয়াত কিয় কোৱা হৈছে যাতে তেওঁলোকে সতীৰ্্ব আৰু ভক্তিৰ বলেৰে এনে কিছুমান সুসন্তানৰ জন্ম দিব পাৰে যিবিলাক বৰ্ণাশ্ৰম ব্যৱস্থাত ভাগ লবৰ বাবে যোগ্য হয় এনে বৰ্ণাশ্ৰম ধৰ্মৰ যদি পতন হয় তেতিয়া স্বাভাৱিকতে তিৰোতাসকলে অবাধে পুৰুষসকলৰ সংস্পৰ্শত আহি যি মন যায় তাকে কৰিবলৈ লয় তেতিয়াই এইদৰে ব্যভিচাৰ হয় আৰু অবাঞ্চিত সন্তান জন্ম হোৱাৰ বিপদ বাঢ়ি আহে তাৰ ফলত যুদ্ধ আৰু দুৰ্ভিক্ষই দেখা দিয়ে টম্বস লোকট অর্জনে কয়েছে। হঙকারা নারা কায়া এবা কুলাগ না না কুলা শ্য, পতান্তি পিতারহয়ে বংশত অবাঞ্চিত সন্তানৰ সংখ্যা বাঢ়ি গলে বংশৰ সকলো মানুহৰ আৰু বংশৰ পৰম্পৰা নষ্ট কৰা সকলৰ উভয়েৰে জীৱন নিশ্চিতভাৱে নৰক তুল্য হয় শ্ৰাদ্ধ পিণ্ড আৰু তৰ্পণ দিয়াৰ দৰে ধৰ্ম কৰ্মসমূহ সমূলি বন্ধ হৈ যোৱাৰ ফলত এনে বংশৰ মানুহবিলাকৰ পূৰ্বপুৰুষসকলৰো অধিক অধুগতি হয় সকাম কৰ্মৰ নিয়ম অনুসৰি বংশৰ পূৰ্বপুৰুষসকলৰ প্ৰতি সময়ে সময়ে পিণ্ডদান আৰু তরপন কৰিব লাগে বিষ্ণুৰ পূজা কৰাৰ পাছত এনে পিণ্ডদান আৰু তৰ্পণৰ অনুষ্ঠান কৰা হয় কাৰণ বিষ্ণুৰ প্ৰতি অৰ্পণ কৰা খাদ্যৰ অৱশিষ্টভাগ ভক্ষণ কৰিলে মানুহ সকলো পাপৰ পৰা মুক্ত হ'ব পাৰে কেতিয়াবা এনেও হয় যে মৃতকসকলে বিভিন্ন ধৰণৰ পাপ কৰ্মৰ ফল ভোগ কৰি থাকিবলগীয়া হয় কেতিয়াবা তেনে পিতৃসকলে এটা স্থূল দেহ লাভ কৰি পুনৰ জন্ম গ্ৰহণ কৰিবলৈকো অসমৰ্থ হৈ প্ৰেত হৈ থাকিবলগীয়া হয় মৃতকৰ পুত্ৰ পৌত্ৰ আদি অধস্থ সন্তানসকলে বিষ্ণুৰ প্ৰতি অৰ্পণ কৰি বিষ্ণুৰ উচিষ্ট খিনি যেতিয়া প্ৰসাদ ৰূপে আগবঢ়ায় তেতিয়া মৃতসকল প্ৰেত অৱস্থাৰ পৰা বা তেনে সকলো কষ্টৰ পৰা মুক্ত হয় পূৰ্বপুৰুষসকলৰ প্ৰতি এনে সেৱা আগবঢ়াটো এটা পৰিয়ালৰ বাবে এটা পৰম্পৰাগত দায়িত্ব যিসকলে সম্পূৰ্ণৰূপে ভক্তৰ জীৱন গ্ৰহণ কৰা নাই সেইসকলৰ বাবে এনে ধৰ্মানুষ্ঠান কৰাটো অপৰিহাৰ্য কিন্তু সম্পূৰ্ণৰূপে ভক্তৰ জীৱন গ্ৰহণ কৰা লোকৰ বাবে এনে ধৰ্মানুষ্ঠান কৰাৰ আৱশ্যকতা নাই কেৱল ভক্তিৰ বলেৰেই ভক্ত এজনে শ শ হাজাৰ হাজাৰ মৃতকক সকলো কষ্টৰ পৰা উদ্ধাৰ কৰিব পাৰে শ্ৰীমদ ভাগৱতত এই বিষয়ে এনেদৰে কোৱা আছে দেৱীত ন্যায়মিনি ৰাজ্যম গত মুকুন্দম পৰীত কৰ্তনম যিজনে সকলো কৰণীয় ধরমানুষ্ঠান পৰিত্যাগ কৰি কেৱল সৰ্বান্তকৰণে পৰম আশ্ৰয় স্বৰূপ মুখ্যদাতা মুকুন্দৰ ওচৰত আশ্ৰয় লয় তেওঁৰ বাবে কৃষ্ণৰ বাহিৰে আন দেৱতাসকল ঋষিসকল সাধাৰণ প্ৰাণীসকল আত্মীয়সকল আৰু পিতৃ সকলৰ বাবে একো কৰাৰ দায়িত্ব বাকী নাথাকে পৰম পুৰুষ ভগৱানৰ প্ৰতি ভক্তি কৰাৰ দ্বাৰাই তেনে সকলো দায়িত্ব পালন কৰা হৈ পৰে বৰ্ণ শংকাৰ উৎসাদে জাতি ধৰ্মা কুল ধৰ্মা বিৰাল্লিশ নম্বৰ শ্লোকত অৰ্জুনে কৈছে যিসকলে বংশ পৰম্পৰা ধ্বংস কৰে আৰু এইদৰে অবাঞ্চিত সন্তান বৃদ্ধি সম্ভৱ কৰি তোলে তেওঁলোকৰ অপকৰ্ম সমূহৰ দ্বাৰা সকলো প্ৰকাৰৰ সামাজিক যোজনা আৰু বংশৰ কল্যাণকাৰী আচাৰসমূহ সমূলি ধ্বংস হয় সনাতন ধৰ্ম বা বা বৰ্ণাশ্ৰম ধৰ্মৰ নিয়ম অনুসৰি এখন সমাজত বা এটা বংশত যিবিলাক আচাৰ অনুষ্ঠান চাৰি বৰ্ণৰ লোকৰ বাবে নিৰ্ধাৰিত কৰি দিয়া আছে এই সকলোবিলাকৰ শেষ উদ্দেশ্য হল সমাজৰ বা পৰিয়ালৰ মনুষ্যসকলৰ মুখ্য লাভ গতিকে সমাজৰ কোনো নেতৃস্থানীয় অথচ দায়িত্ব জ্ঞানহীন লোকে যদি সনাতন ধৰ্মৰ পৰম্পৰাসমূহ ভংগ কৰে তেতিয়া তাৰ ফলত সমাজত বিশৃংখলতাই দেখা দিয়ে আৰু ফলত সমাজৰ জীৱনৰ চৰম উদ্দেশ্যস্বৰূপ বিষ্ণুৰ যায় দায়িত্ব জ্ঞানহীনস্থানীয় অন্ধ আৰু যি লোকসকলে তেনে নেতাক অনুসৰণ কৰে তেওঁলোকো নিশ্চিতভাৱে এক বিষম বিশৃংখলতাৰ কবলত পৰাটো খটাং তিৰাল্লিছ নম্বৰ শ্লোকত অৰ্জুনে কৈছে উচ্চ কুলা ধৰ্ম মনুষ্যনাম জনাৰ্দনা নাৰকে নিয়াদম্বৌ হে জনাৰ্দন জনাৰ্দন হ'ল জগণ জনগণৰ প্ৰতিপালক শ্ৰীকৃষ্ণ হে জনাৰ্দন এই কথা মই গুৰু পৰম্পৰাক্ৰমে শুনি আহিছো যে যিসকল লোকে বংশৰ আচাৰসমূহৰ বিনাশ ঘটাইছে তেওঁলোকৰ অনন্তনৰক বাস হয় অৰ্জুনে যি যুক্তি আগবঢ়াইছে সেয়া কেৱল নিজৰ অভিজ্ঞতাৰ ভিত্তিত কৰা নহয় বৰং তেওঁ গুৰু পৰম্পৰাক্ৰমে যি জানিছে তাৰ ভিত্তিতহে সেই যুক্তি আগবঢ়াইছে প্ৰকৃত জ্ঞান লাভ কৰাৰ এইটোৱে প্ৰকৃত পন্থা যি ব্যক্তিয়ে ইতিমধ্যে নিৰ্ভৰযোগ্যভাৱে তেনে জ্ঞান লাভ কৰিছে তেনে ব্যক্তিৰ সহায়তহে আনে যিকোনো এটা বিষয়ে প্ৰকৃত তথ্য আহৰণ কৰিব পাৰে বৰ্ণাশ্ৰম প্ৰথাত এনে এটা নিয়ম আছে যিটোৰ মতে যিকোনো এজন ব্যক্তিয়ে মৃত্যুৰ আগে আগে তেওঁ জীৱনত কৰা পাপ কামবিলাকৰ বাবে প্ৰায়শ্চিত কৰিব পাৰে যিজন মানুহে সদায় কেৱল পাপ কৰ্মই কৰে তেওঁ নিশ্চয় এনে প্ৰায়শ্চিত কৰাৰ সুযোগ লোৱা উচিত তাকে নকৰিলে তেনে পাপী লোকৰ অনিবাৰ্যভাৱে নৰকলৈ গতি হয় আৰু নিজৰ পাপৰ বাবে অশেষ কষ্টৰ জীৱন কটাবলগীয়া হয় চৌৰাল্লিছ নম্বৰ শ্লোকত অৰ্জুনে কৈছে অহ বাহিত্য সুখ লোভেনা শান্তুম স্বজানমতা হাই কি আচৰিত কথা যে ৰাজ্যসুখ লাভ কৰাৰ লোভত নিজৰ আপোন মানুহবিলাককে বধ কৰিবলৈ চেষ্টা কৰি আমি এটা ডাঙৰ পাপ কাম কৰিবলৈ আগবাঢ়িছো এতিয়া ইয়াত অৰ্জুনে নিজকে কম বুদ্ধিমান বুলি ভবা নাই মহাত্মা বুদ্ধই কৈছিল যে মানুহে যেতিয়া কম জ্ঞানী হৈ থাকে আৰু যেতিয়া বেছি জনা হৈ যায় সেইদৰে অৰ্জুনেও নিজকে জ্ঞানী বুলি ভাবিছিল তেওঁ শ্ৰীকৃষ্ণক বুজাব বিচাৰিছে যে সেই পাপত লাগিলে পৰম কল্যাণেই হওঁক সেই পাপত লাগিলে পৰম কল্যাণেই নহওক কিয় ৰাজ্য আৰু সুখৰ লোভত পৰি নিজৰ কুলকেই যদি নাশ কৰিব বিচাৰিছো যিটো মহান ভুল কৰি আছো আমি যে ভুল কৰি আছো এনে নহয় আপুনিও ভুল কৰি আছে শ্ৰীকৃষ্ণকো অৰ্জুনে এই বুলি শিক্ষাহে দিলে শেষত অৰ্জুনে নিজৰ মত এনেদৰে দিলে মামা প্ৰতিকাৰম ষষ্ঠ পান ধৰা সন্তুষ্টমে ক্ষমতাৰম্ভাৱে যদি যুদ্ধক্ষেত্ৰত ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলে হাতত অস্ত্ৰ লৈ আহি কোনো বাধা নিদিয়া অৱস্থাত আৰু হাতৰ পৰা অস্ত্ৰ ত্যাগ কৰা অৱস্থাত পাই মোক বধ কৰি পেলায় তেতিয়া সেইটোৱেই মোৰ বাবে অধিক মংগলজনক হব ক্ষত্ৰিয়ৰ যুদ্ধ নীতি অনুসৰি হাতত অস্ত্ৰলৈ নথকা আৰু যুদ্ধ কৰিবলৈ ইচ্ছা নকৰা শত্ৰুকো আক্ৰমণ কৰিব নাপায় তথাপি অৰ্জুনে ভাবিছিল যে যদি নিৰস্তাত অনিচ্ছুক শত্ৰুৱে কৰে তথাপি তেওঁ যুদ্ধ নকৰে আনটো পক্ষ যে যুদ্ধ কৰিবলৈ কেনেদৰে উদগ্ৰীব হৈ পৰিছে সেই কথা ভাবি চাবৰ বাবে অৰ্জুনৰ কোনো প্ৰবৃত্তিয়ে নাই অৰ্জুনৰ হৃদয় কোমল আছিল সেইবাবে এনে মনোভাৱে ঠাই পাইছিল আৰু তেওঁ ভগৱানৰ এজন ডাঙৰ ভক্ত হোৱাৰ বাবে তেওঁৰ অন্তৰ কোমল আছিল সঞ্জয় উবাচা এইবা মুক্তা জুনাথস্থ উপাদ্যৰ চৌকা মা নচা সঞ্জয় কলে অৰ্জুনে এইদৰে হাতৰ ধনুষৰ পেলাই থৈ শোকত অভিভূত হৈ বিষন্ন মনেৰে ৰথৰ আসনত বহি পৰিল তেওঁৰ শত্ৰুবিলাকে যুদ্ধক্ষেত্ৰত কি ভাৱে অৱস্থান কৰিছে তাকে চাবলৈ ৰথৰ ওপৰত অৰ্জুন থিয় হৈ উঠিছিল কিন্তু তেওঁ শোকত ইমানেই অভিভূত হৈছিল যে হাতৰ ধনুষৰ এৰি তেওঁ আকৌ বহি পৰিল ভগৱৎ ভক্তিত নিৰত তেনে এজন মৰমীয়াল কোমল অন্তৰ মানুহেই আত্মজ্ঞান লাভ কৰিবৰ বাবে যোগ্য আজিলৈ ইমানেই